everyone, welcome back to my channel. পুনৰ এটা নতুন ৰেচিপি লৈ আপোনালোকৰ মাজলৈ আহিলো। আলু পৰঠাৰ এই ৰেচিপিটো আশা কৰো আপোনালোকেও চাই ভাল পাব। গতিকে বলকচোন আলু পৰঠাৰ ৰেচিপিটো আৰম্ভ কৰো। প্ৰথমতে মই জোখ অনুসৰি আটা ললো। ইয়াতে অকমান ৰিফাইন তেল দি দিছো কাৰণ ৰিফাইন তেল দি দিলে কোমল হৈ যায় ৰুটিখিনি আৰু এইখিনি এতিয়া মই ভালদৰে মঠি লম। আৰু আটাখিনি মঠিবৰ বাবে মই কুহুমীয়া গৰম পানী ব্যৱহাৰ কৰিছো। আৰু এয়া লাহেকে আমাৰ আটাৰ ডোটো ধুনীয়াকৈ ৰেডি হৈ গ'ল। এইখিনি মই 15 মিনিট মান ৰাখি দিম আৰু তেতিয়ালৈ মই আলুখিনি ৰেডি কৰিম আৰু সৰু সৰু কৰি লৈ মই থৈ দিছো। এয়া এইফালে মই সৰু সৰুকৈ 3টা পিয়াজ কাটি ললো আৰু আলুখিনি বইল কৰি ললো। বইল আলুখিনি পিহনাত ভালদৰে পিহি ললো কাৰণ তেতিয়া ভাল হয়। আৰু তেলখিনি গৰম হতেই পিয়াজখিনি দি দিলো। এতিয়া অকমান জিৰা গুৰি দিছো পিয়াজখিনিতে। জিৰা গুৰি দিয়াৰ পিছতে অকমান ধনিয়া গুৰি দিছো আৰু ইয়াতে মই অকমান জোখ অনুসৰি হালধি গুৰি দি দিম। আপোনালোকে অন্য মছলাও ব্যৱহাৰ কৰিব পাৰে নিজৰ প্ৰয়োজন অনুসৰি। আৰু পিয়াজখিনি ভজা হোৱাৰ পিছতে আলুখিনিও দি দিছো আৰু ইয়াতে এতিয়া মই ভালদৰে সোৱাদ অনুসৰি নিমখ অলপো দি দিম। ভালদৰে আলুখিনি 5 মিনিট মান ভজা হোৱাৰ পিছতে মই এইখিনি কাঁহী এখনত উলাই ঠাণ্ডা হ'বলৈ ৰাখি দিছো আৰু এতিয়া আমি আলু পৰঠাৰ ফালে আগবাঢ়ো। এয়া মই সৰু সৰুকৈ ৰুটিখন বেলি পেলাই আলুখিনি ভৰাই লৈছো। ভৰাই মই চাৰিওফালৰ পৰা দেখিছে লাহেকৈ বন্ধ কৰি দিছো আৰু ওপৰৰ যিখিনি বাকি ৰৈছে সেইখিনি লাহেকৈ টানি এৰাই আনিছো। আৰু এনেদৰে কৰি মই ভালদৰে গোলটো বনাই পুনৰ এখন লাহে লাহে বেলিম। আৰু বেলুতে আপোনালোকে সাৱধান হ'ব যাতে বেছি জোৰ নিদিয়ে কাৰণ আলুখিনি ফাটি ওলাই আহিব বা অকমান ওলালেও একো নাই। মোৰ আলু পৰঠাখন বেলা হৈয়ে গৈছে আৰু ইফালে মই টাৱাখন পাতি ৰাখিছিলো। গৰম হোৱাৰ পিছতে মই পৰঠাখন দি দিছো আৰু অকমান হোৱাৰ পিছতে মই বাটি এটাতে তেল লৈ থৈছিলো আৰু তেলখিনি মই লগাই দিছো লাহে লাহে। আৰু অকমান ৰঙচুৱা পৰিলেই গম পাব যে আলু পৰঠাখন ৰেডি হৈ গ'ল। আৰু এয়া মোৰ আলু পৰঠাৰ ৰেচিপিটো আপোনালোকে চাই কেনেকুৱা পালে নিশ্চয় জনাবচোন। আৰু যদিহে ভিডিঅ'টো চাই ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব।